বন্দিল কৰি দাসী হ'ব বজাৰ কপত দেৱৰ্থী কিদৰে সহিম মই এই দাসত্ব পুনৰবাৰ কৰিছো মিনতি দিয়া মোক অনুমতি ইমানেই ইচ্ছা যদি মই কৈছো তুমি যাব পাৰা কিন্তু ফলাফল হলে হাতে হাতে পাবা দেৱৰ্থী কৃষ্ণৰ বাধাৰ বাবে সময় অন্ত মগজ নিপতি জলসন্ধ ধন্ত বক্ষ বিদুৰাছে খাল আদি কৰি সহায়ৰ হাত থাকিব মোৰ ফালে ক'বলৈ একোৱেই নাই গোপিনী বস্ত্ৰ হৰণ কৰি কৃষ্ণ বলৱন্ত জলসন্ধৰ ভয়ংকৰ ৰূপ দেখি দূৰতে বিদুৰ হৈ কৃষ্ণ সুৰ হিৰোই শৈশৱতে আছিল যি বীৰ চুৰমণি এইবাৰ কি দিব অস্ত্ৰৰ প্ৰহাৰ কিন্তু ফলাফল দাতা দেৱৰ্ষি ফলাফল দাতা বিভুৰ হাতত দেৱৰ্ষি কৰি যাওক তেন্তে মোৰ শেষ বচন আৰু বাবে যদি হয় প্ৰয়োজন মই মোৰ জীৱন কৰিম প্ৰাণ বেদাৰিম পৰ্বতৰ বুকুত জগতক ৰাখি চাবলৈ যথাৰ্থতে তুমি এপাহি মধ্যৰ পাৰিজাত ফুল দেখো দেৱৰ্থী কোনত আহি সৰ্বহস্ত বেশৰত তুমি নোহে কদাপি বিছা তোমাৰ মুখৰ বাণী অমিতৰ দৰে গুৰু অতিথি বোলে শুনিহে বুজে শুনি হাতেহে দেখে না পঢ়ছে ক্ষান্ত মন্দিৰ দেৱৰ্থী নাৰত আমাৰ নমস্কাৰ তুমিতো মোৰ অতিকে প্ৰিয় নহৈছা আছে জানো কিবা সন্দেহ দেৱৰ্থী তেন্তে শুনা নালাগে কৰিব গমন তুমি বিৰোধৰ ৰাজ্য কিন্তু কিয় দেৱৰ্থী শুনা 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 মই কওঁ ফুৰি আছে যি পালে দেৱৰ্থী শ্ৰেষ্ঠৰ অসাধ্য কিবা আছে জানো দেৱৰ্থী আছে চেষ্টাত অসাধ্য গৈছে দিব্যদৃষ্টিয়ে চাই মই দেখিছো ৰুক্মিণী মানুহ জন্ম লৈছে দ্বাৰকাপতি কৃষ্ণৰ বাবে সিংহিণীয়ে বিচাৰে যিদৰে সিংহৰ কাঠ ৰুক্মিণী সিংহিণীও বিচাৰিছে সেইদৰে নৰসিংহৰ কৃষ্ণকে আছে মাত্ৰ অনুভৱ মানে আচলতে যোৰহাটৰ ইটো পাৰ আচলতে এইটো পাৰ বেছি মোৰ আপোন আচলতে সকলোৱে আপোন এই চাইডে যি ভাওনাৰ প্ৰতি যি মাদকতা যি আন্তৰিকতা আচলতে অতি অতুলনীয় আৰু আচলতে ঘাঁহিগাঁও এই অঞ্চলত এই ওচৰে পাজৰে গাঁৱতে কৰিছোঁ ঘাঁহিগাঁও কৰিছোঁ ৰাইডিঙত কৰিছোঁ বিলামৰা অঞ্চলত সকলোতে কৰিছোঁ মানুহখিনি যিমান আন্তৰিকতা সকলোৰে এতিয়া বৰ্তমান ইয়াত আহিছোঁ দেউলীয়া গাঁও আচলতে ইয়াত যি মানুহৰ যি আন্তৰিকতা দেখি আচলতে নিজকে মানে বুজাব পৰা নাই আচলতে ভাওনা জগতৰ এজন ব্যক্তিক যেন ইমানখিনি সন্মান দিয়াৰ লগতে ইমানখিনি মৰম কৰিছে সেইবাবে সকলোকে অসমবাসী তথা এই গাঁওবাসীৰ বাবেও অতি শ্ৰদ্ধা জ্ঞাপন কৰিছে নগৰ চহৰ বুলিবলৈ এতিয়া আচলতে সকলোৱে একাকাৰ হৈছে ভাওনাটো সকলোৱে প্ৰাণ হৈ পৰিছে আচলতে যি থিয়েটাৰ আছিলে এটা সময়ত থিয়েটাৰ আছিলে সেই থিয়েটাৰ আচলতে এতিয়া মানে তল পৰিছে ভাওনা যি আমাৰ গুৰুজনাৰ কৃষ্টি যি আগবাঢ়ি গৈছে সৰুৰ পৰা ডাঙৰলৈ যি অসমত যি স্থান পাইছে তাক আচলতে অতুলনীয় বহুত